বন্ধুসকল পোনপ্ৰথমে মই মোৰ চেনেল আলিছ ইনফৰমেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আকৌ এটা ইনফৰমেটিভ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিলোঁ আৰু আজিৰ ভিডিঅ'ৰ জৰিয়তে তৎকাল পাছপোৰ্ট কেনেকৈ বনাব লাগে, কিমান দিন সময়ৰ প্ৰয়োজন হয়, কিমান টকা খৰচ কৰিব লাগে আৰু প্ৰমাণপত্ৰ কেনেধৰণৰ লাগে, 3 দিনৰ ভিতৰত তৎকাল পাছপোৰ্ট কেনেকৈ বনাব, ইয়াৰ বিশেষ আজিৰ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক এটা এটাকৈ জনাম। বন্ধুসকল, পাছপোৰ্টটো হৈছে মানে আন্তঃৰাষ্ট্ৰীয় পাৰপত্ৰ। আমি যদি কেতিয়াবাই নিজৰ দেশৰ বাহিৰত যাবলৈ বিচাৰোঁ তেনেহ'লে আমাৰ এটা ভিজাৰ প্ৰয়োজন হ'ব আৰু ভিজাটো আমি তেতিয়াই এপ্লাই কৰিব পাৰিম যেতিয়া আমাৰ নিজৰ এটা পাছপোৰ্ট থাকিব। আৰু পাছপোৰ্টটো মানে আমাৰ নাগৰিকত্বৰ প্ৰমাণপত্ৰ। আৰু এই পাছপোৰ্টখন আমি দুই ধৰণে আমি এপ্লাই কৰিব পাৰোঁ। এটা ব্যৱস্থা হৈছে আপোনাৰ নৰ্মেল ব্যৱস্থা আৰু এটা হৈছে তৎকাল। যেহেতু আজিৰ ভিডিঅ'টো তৎকালৰ ওপৰত, সেইকাৰণে মই তৎকালৰ কথাটোকে ক'ম। তৎকাল মানে আৰ্জেণ্ট পাছপোৰ্ট। আপোনাৰ মোৰ যদি কেতিয়াবাই তৎকাল মানে আৰ্জেণ্ট পাছপোৰ্টৰ প্ৰয়োজন হয়, খুব সোনকালে লাগে, তেনেহ'লে তাৰ বাবে এটা ব্যৱস্থা আছে, সেইটো হৈছে তৎকাল। আৰু তৎকাল পাছপোৰ্টটো আপুনি নৰ্মেল পাছপোৰ্টৰ দৰে 10 বছৰৰ ভেলিডিটি পাব, কিন্তু এই পাছপোৰ্টখনত আপুনি 3500 টকা ফিজ দিব লাগিব। নৰ্মেল পাছপোৰ্টত 1500 টকা দিব লাগে, ইয়াত 3500 টকা দিব লাগিব। আৰু এই পাছপোৰ্টখন এতিয়া বনোৱাটো খুবেই সহজ, কাৰণ আগতে এটা তৎকাল পাছপোৰ্ট বনাবলৈ কিছুমান নীতি নিয়ম আছিলে। তাৰে ভিতৰত যেনে এটা আছিলে যে আপুনি যদি তৎকাল পাছপোৰ্ট এটা বনাবলৈ বিচাৰে তেনেহ'লে কোনো এজন গেজেটেড অফিচাৰৰ পৰা আপুনি এখন চাৰ্টিফিকেট আনিব লাগিব, তেওঁ নিজৰ লেটাৰ পেডত লিখি দিব লাগিব, তেতিয়াহে আমি তৎকাল পাছপোৰ্টটো বনাব পাৰিছিলোঁ। কিন্তু এতিয়াৰ পৰা সেই ব্যৱস্থাটো নাই। এতিয়া যিকোনো নাগৰিকেই তৎকাল পাছপোৰ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব, আৰু সেয়াও একেবাৰে সাধাৰণ ডকুমেণ্টছত। তাহক আমি জানো যে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব তৎকাল পাছপোৰ্টত। তৎকাল পাছপোৰ্ট এপ্লাই কৰিবলৈ এটা আপোনাৰ বয়সৰ প্ৰমাণপত্ৰৰ প্ৰয়োজন হ'ব, যেনে আপোনাৰ মেট্ৰিকৰ মাৰ্কশ্বিট, আধাৰ কাৰ্ড, পেন কাৰ্ড, ড্ৰাইভিং লাইচেন্স, এই ধৰণৰ যিকোনো এটা ডকুমেণ্টছ আপুনি বয়সৰ প্ৰমাণপত্ৰ হিচাপে দিব লাগিব। দ্বিতীয়তে আপোনাৰ লাগিব এটা ঠিকনাৰ প্ৰমাণপত্ৰ। ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে আপুনি আপোনাৰ বেংকৰ পাছবুক নাইবা আপুনি ভোটাৰ ID, লাইটৰ বিল, পানীৰ বিল, এই ধৰণৰ যিকোনো এটা ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে আপুনি দিব পাৰিব। আৰু এটা আপোনাৰ এফিডেভিট লাগিব যে আপোনাৰ কোনো ধৰণৰ ক্ৰিমিনেল বেকগ্ৰাউণ্ড নাই। আৰু এইখিনি বস্তু লৈ আপুনি প্ৰথম যিটো কাম কৰিব লাগিব, আপুনি অনলাইনত এপ্লাই কৰিব লাগিব। অনলাইনত আপুনি এপ্লাই কৰিবলৈ আপোনাৰ এটা ইমেইল IDৰ প্ৰয়োজন হ'ব। আৰু ইমেইল IDটো আপোনাৰ বনাই লৈ আপুনি পাছপোৰ্টৰ হোম পেজত গৈ নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যনত আপুনি ক্লিক কৰিব, আৰু তাত গৈ পেলাই আপুনি আপোনাৰ ইমেইল ID, ডেট অফ বাৰ্থ আদি দি তাতে আপুনি আপোনাৰ ইমেইল IDটো ৰেজিষ্টাৰ কৰিব। ৰেজিষ্টাৰ যেতিয়া ছাকচেছফুল হৈ যাব, ছাকচেছফুল হৈ যোৱাৰ পিছত আপোনাৰ ইমেইলত এটা ইমেইল আহিব, আৰু এই ইমেইলত আপুনি খুলি পেলাই ইনবক্সত গৈ ইমেইলটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তাতে এটা লিংক পাব, আপুনি সেই লিংকত ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ পিছত আপোনাৰ পেজটো খুলি যাব, তাতে আপুনি আপোনাৰ ইমেইল IDটো এক্টিভ কৰি ল'ব, আৰু তাৰপিছতে আপুনি আপোনাৰ হোম পেজ খুলি যাব। তাতে প্ৰথমতে আপুনি যিহেতু তৎকালৰ কাৰণে পাছপোৰ্টটো এপ্লাই কৰিব বিচাৰিছে, তাতে তৎকাল আৰু নৰ্মেল দেখা পাব ফ্ৰেছ, তাতে আপুনি তৎকালত আপুনি ক্লিক কৰিব। আৰু ইয়াৰ কাৰণে আপুনি 3500 টকা ফিজ দিব লাগিব তৎকালত। নৰ্মেলত যিহেতু 1500 টকা, তৎকালৰ কাৰণে আপোনাৰ 3500 টকা দিব লাগিব। আৰু আপুনি এটা অনলাইনত এপইণ্টমেণ্ট ল'ব লাগিব পাছপোৰ্ট অফিচত যাবলৈ। আচলতে তৎকালত কেনেকৈ আপুনি এপইণ্টমেণ্টটো কেনেকৈ ল'ব, ফিজটো কেনেকৈ দিব, আৰু পাছপোৰ্টৰ অফিচত যোৱাৰ কাৰণে আপোনাৰ এপইণ্টমেণ্টটো কেনেকৈ বুক কৰিব, অনলাইনত ফৰ্মটো কেনেকৈ ফিল-আপ কৰিব, এই ধৰণৰ 3টা ভিডিঅ'ই মই সৰু ভিডিঅ' মোৰ ইউটিউব চেনেলত আপলোড দি ৰাখিছোঁ।
কাৰণ একেলগে কৰিলে দীঘলীয়া হৈ যাব বুলি আপোনালোকে মোৰ চেনেলত ভিজিট কৰি ভিডিঅ'কেইটা চাই ল'ব পাৰিব বা ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে ইয়াৰ পৰা ক্লিক কৰি আপুনি ভিডিঅ'টো চাই ল'ব পাৰিব আৰু ইয়াৰ পিছত আপুনি নিজে নিজে এই প্ৰচেছখিনি কৰিব পাৰিব আৰু প্ৰচেছখিনি কৰি লোৱাৰ পিছত আপুনি যেতিয়া এপইণ্টমেণ্টটো বুকিং কৰি ল'ব এপইণ্টমেণ্ট বুকিং কৰাৰ পিছত এদিন আপুনি পাছপোৰ্ট সেৱা কেন্দ্ৰত যাব লাগিব যেনে আমাৰ পোষ্ট অফিচ PSK বিলাক আছে এই পোষ্ট অফিচ PSK বিলাকত তৎকালৰ ক্ষেত্ৰত আপোনাৰ এপ্লাই কৰিব নোৱাৰিব তৎকাল পাছপোৰ্টটো মাত্ৰ আপুনি যেটো আমাৰ অসমৰ গুৱাহাটীৰ যেটো অফিচ আছে এইখন অফিচতেই যাব লাগিব পাছপোৰ্ট সেৱা কেন্দ্ৰত আৰু তাত গৈ তাৰ প্ৰচেছখিনি আপুনি কমপ্লিট কৰিব লাগিব আৰু যোনদিনাখন আপুনি কমপ্লিট কৰিব সেইদিনাৰ পৰা 3 দিন মানে 3 ওয়ার্কিং ডেজৰ ভিতৰত আপুনি আপোনাৰ পাছপোৰ্টটো বনাই ল'ব পাৰিব আপোনাৰ পাছপোৰ্টটো বাই পোষ্ট পঠাই দিয়া হ'ব বন্ধুসকল এই ধৰণে আমি তৎকাল পাছপোৰ্ট বনাব পাৰিম তো আজিৰ ভিডিঅ'ৰ জৰিয়তে আৰু দীঘলীয়া নকৰিলোঁ যিখিনি কথা মোৰ মনত আছিলে বা জনা আছিলে গোটেইখিনি কথা আজি মই মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনালোঁ আশা কৰোঁ আজিৰ ভিডিঅ' চাই লোৱাৰ পিছত আপোনালোকে নিজে নিজে তৎকাল পাছপোৰ্ট বনাই ল'ব পাৰিব ইয়াৰ বাবে হয়তো কাৰো সহায়ৰ প্ৰয়োজন নহ'ব তো বন্ধুসকল আপোনালোকে এই ধৰণৰ ভিডিঅ'সমূহ মোৰ চেনেলত নিয়মিতভাৱে চাই থাকিবলৈ আপুনি যদি মোক ইউটিউবত চাই আছে তেনেহলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব নটিফিকেশন অল কৰি দিব আৰু যদি আপুনি ফেসবুকত চাই আছে তেনেহলে মোৰ ফেসবুক পেজটো ফলো কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব আকৌ আপোনালোকক লগ পাম ধন্যবাদ